আচলতে এইটো এটা বৰ অসমবাসীলৈ আমি ভাল এটা বাৰ্তা প্ৰেৰণ কৰিব পাৰিছোঁ বুলি আমাৰ অনুভৱ এটা হৈছে আমি কাষ কৰি মহাপুৰুষীয়া সমাজৰ নীতি আদৰ্শ এইবিলাক আমি আগত লক্ষ্য ৰাখি পৰম্পৰাগত আমাৰ যিটো নীতি নিয়ম আছিল সেই নীতি নিয়ম আমি লক্ষ্যটো আগত লৈ আজি দহগৰাকী দৰা কইনাৰ একত্ৰিকৰণ কৰি এই মহাপুৰুষীয়া নামঘৰৰ প্ৰাংগণত সমূহীয়া বিবাহ কাৰ্যসূচী এটা আমি আয়োজন কৰিছোঁ এইটো কাৰণেই যিহেতু তেওঁলোকে আজি কোনোবাগৰাকীয়ে বিছ বছৰ কোনোবাগৰাকীয়ে ত্ৰিছ বছৰ আৰু কোনোবাগৰাকীয়ে হয়তো দহ বছৰ আগতে বিবাহ হৈছে আমাৰ এই সমাজখনৰ এটা ৰীতি আৰু নীতি আদৰ্শ এটা জড়িত হৈ আছে যে পৰম্পৰাগতভাৱে তেওঁলোকে অবিাহিত হৈ থাকিলে কিছু কিছু ক্ষেত্ৰত তাৰমানে এটা অসুবিধাৰ সন্মুখীন হয় বিশেষকৈ আমাৰ ৰাইজৰ আগভাগ কৰ্মকান্তিবোৰত সেয়েহে আমি ৰাইজে সকলোৱে লগ হৈ তেওঁলোকক আমি সহযোগ কৰিছোঁ তেওঁলোকৰ লগত তেওঁলোকক আমি সহায় কৰিছোঁ কৰি আমি ইয়াতে আজি তেওঁলোকক এখন বিবাহ সম্পন্ন কৰিবলৈ সক্ষম হৈছোঁ আৰু এই বাৰ্তাটো আমি গোটেই অসমবাসীলৈ প্ৰেৰণ কৰিব বিচাৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে এনেকুৱা এটা মহান অনুষ্ঠান আমাৰ অসমৰ অন্যান্য জেগাটো যেন হয় তাৰে কামনা কৰিছোঁ যিহেতু নেকি আমাৰ সমাজৰ ৰীতি নিয়ম হিচাপত বিয়াটো হোৱা নাছিল কোনোবাই মাতিয়া আমাৰ থলুৱা অসমীয়াত ক'ব লগা হ'লে পলাই অহা শব্দটো হয় তেওঁলোকে কিছুমানে পলাই আহিছিল আৰু পলাই আহিয়ে তেওঁলোকে জীৱন নিৰ্বাহ কৰিছে কিছুমানৰ ল'ৰা ছোৱালী অৱশ্যে বিয়াও হৈছে বিয়াও হৈছে কিন্তু সমাজৰ এটা যিটো নেকি এটা আদৰ্শ আছে নীতি আছে সেই আদৰ্শ আৰু নীতি তেওঁলোকে বান্ধ যিটো বান্ধ সমাজৰ সেইটো ৰক্ষাৰ কাৰণে তেওঁলোকে আজি সমূহীয়াভাৱে একত্ৰিকৰণ হিচাপে সেইটোৱে ৰাইজৰ লগত সহযোগ কৰি তেওঁলোকে আজি বিবাহ কাৰ্য সম্পন্ন কৰিছে আচলতে আমাৰ দিনযোৰা কাৰ্যসূচী আৰু তেওঁলোকৰ আমাৰ ৰাইজক অন্য মুঠি মেলিয়ে ক'ব লাগিব আমি যিহেতু মন্দিৰত কৰিছোঁ আৰু দিনত আমাৰ যিখিনি নিয়ম নীতি হয় আছে আয়তীসকলৰ মূৰত তেল দিয়া হৈ গৈছে পানী তোলা কাৰ্যসূচী হৈছে তেওঁলোকক সমূহীয়া হিচাপে আমাৰ মাহ হালধিৰে তেওঁলোকক গা ধোৱা হৈছে আৰু গা ধুওৱা হৈ তেওঁলোকে আমাৰ ভগৱান শ্ৰীচৰণত মানে এগছ এশৰণি শৰাইও আগবঢ়াইছে এই শৰাই ভাগিত তেওঁলোকে সেৱা জনাই তেওঁলোকে বিবাহ কাৰ্যসূচীলৈ আগবাঢ়িছে হয় মোৰ নাম শ্ৰী জয়মতী দাস কি ক'ম মানে মোৰ বিয়া হোৱা আমাৰ বিয়া হোৱা মানে হ'ল ত্ৰিছ বছৰমানে হৈছিল নাইণ্টি ফাইভতে বিয়া হৈছোঁ তেতিয়া মানে আমি গন্ধৰ্ব বিবাহ হ'লোঁ ভাল পোৱা বুলি বিয়া তাৰপিছত গন্ধ বিবাহ হোৱাৰ পিছত তাৰমানে সমাজৰ কামবিলাকত আমি আগবাঢ়ি যাব নোৱাৰোঁ সেইটো স্বীকৃতি নিদিয়ে আৰু সমাজে স্বীকৃতি নিদিয়াৰ কাৰণে বহুত বছৰ এনেকেই চলিলোঁ ল'ৰা ছোৱালীও ডাঙৰ হ'ল বিয়া বাৰু বাৰু পাতিব লগা হোৱা নাই শিক পঢ়ালোঁ শিক শুনালোঁ এতিয়া চাকৰিও পাইছে বাৰু ডাঙৰ ল'ৰাটো এতিয়া সৰু ল'ৰাটো এবাৰ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তাৰপিছতে এখেত প্ৰাইভেট গাড়ী চলাই ভাল পালোঁ ভাল পাই বিয়া হ'লোঁ আহিলোঁ এতিয়া মানে আমি সামাজিক হিচাপে মানে বিয়া বিবাহত সম্পন্ন কৰিছোঁ আৰু এতিয়া কেনেকুৱাকৈ অকল মানে মই কলেজত গৈছিলোঁ কলেজত যাওঁতে তেখে তেখেতক দেখা পালোঁ তেখেতেও মোক দেখা পালে তেখেতৰ পচন্দ লাগিলে মোৰো পচন্দ লাগিল এনেকৈ কেইবছৰমান মানে তেনেকৈ ভালেই পাই থাকিলোঁ আৰু দুবছৰ ডেৰ বছৰমান ভাল হোৱাৰ পিছত তাৰমানে বিবাহেই হৈ পেলালোঁ আৰু মনে মনে ঘৰৰ পৰাই পলুৱাই আনিছে নাই নাই সামাজিকভাৱে বিয়া হোৱা নাই হয় পলাই আহিছে আজি আজি মানে কেনেকুৱা ভাল বেয়াটোতো বাৰু গোটেই জীৱন চলিয়েই গ'ল ভাল বেয়াৰ মাজতে কিন্তু এতিয়া মানে আমি সামাজিক কাৰ্যপন্থাবিলাকত আগবাঢ়িব নোৱাৰোঁ কাৰণ হয় কাৰণ আমি গন্ধ্ব বিবাহ হৈছোঁ সামাজিক ৰীতি নীতিৰে বিবাহ হোৱা নাই এতিয়া সেইটো কাৰণে মানে ৰাইজেও মানে সহযোগ কৰিছে বিবাহখন হয় লওক যিকোনো কামতে আগবাঢ়িব পাৰিব তেনেকুৱা আৰু কথা হয় আমি জানো এতিয়া গোটেইখিনি জীৱন গ'লে বুলি ধৰ আৰু কিছু আছে আৰু সেইখিনি সময় জানো আমি ভালে ভালে অতিবাহিত কৰিব পাৰোঁ ভালে কুশলে সেয়াই ৰাইজৰ ওচৰত আশীৰ্বাদ বিচাৰোঁ পোনপ্ৰথমে আমি আজি কাঠপৰি মহাপুৰুষীয়া নামঘৰত আমাৰ কাঠপৰি গাঁও মানে আজি আমি সমূহীয়াভাৱে এই নামঘৰত আমি আমাৰ ইয়াতে গোসাঁই আহিছে তেওঁৰ উপস্থিতিত আমি আজি এই মহাপুৰুষীয়া নামঘৰত আমাৰ দহজন আমাৰ দহগৰাকী কন্যা আৰু দৰাৰ আমাৰ বিবাহ হেৰি কৰা হৈছে তাৰ উপলক্ষে ধৰক আমি আজি নতুন আমি এওঁ মোৰ পত্নী শ্ৰী প্ৰতিভা দাস আমাৰ একমাহ হ'ল আহি আজি এতিয়া এই নামঘৰত আমি একেলগে আমি সমূহীয়াভাৱে বিয়াখন পতাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ আমি আমি এতিয়া গোটেইকেইজন আমি একেলগে বহি সমূহীয়াভাৱে ৰাইজৰ আশীৰ্বাদ লৈ কিনে আমি হোম তিথি যি বিধি বিধানমতে আছে সেই হিচাপে আমি বিয়াখন সম্পূৰ্ণ কৰিম বুলি ভাবিছোঁ আৰু আৰু আপোনালোকৰো সকলো ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ তাৰে কামনা কৰিছোঁ নমস্কাৰ মানে আজি বিয়া সমজুৱা বিয়া হিচাপে দ দহজোৰা মানে বিয়া প্ৰাৰ্থী হৈছোঁ তাৰপিছত গোঁসাইও আহিছে আমাৰ লখিমপুৰ নাৰায়ণপুৰৰ পৰা তাৰপিছতে আমাৰ এতিয়া আঠাইছ বছৰ হৈছে বিয়া হোৱা তাতে কোনোবা ৰাজহুৱা হিচাপে হোৱা নাছিলোঁ গোঁসাই উপস্থিতিত এতিয়া মানে হোমপুৰি বিয়া পাতিছোঁ আৰু আমাৰ বিয়া হৈ মানে ৰাইজখিনি পাই ভালে লাগিছে আৰু ৰাইজৰ পৰা মানে আশীৰ্বাদ বিচাৰি আমি এইটো নিয়মটো কৰিছোঁ আৰু ল'ৰা দুজন মানে ডাঙৰজনে বি এ ফেইল কৰিছে আৰু সৰুজনে মানে মেট্ৰিক ফেইল কৰিছে এইখিনিয়ে আমাৰ পৰিয়াল